এসময়ত আনৰ বাৰীত হাজিৰা কাম কৰিছিল তেওঁ আমাৰ এই উছৰতে এখন এতিয়া আমাৰ গুলাঘাট জিবিএম বুলি কলে সবে চিনি পায় জিবিএম নার্সিং হোম তেখেতৰ মালিকৰ আমাৰ ইয়াত মাটি আছে আৰু তাত মই প্ৰথম তেখেতে সাহ খেতি কৰিব খুজিছিল তাত মই হাবি কাটিছিল তাৰপা তেতিয়া মোক উছৰ সবে মানে কৈছিল যে তোৰ মাটি সম্পত্তি থাকে কিয় হাজিৰা কৰিব লগা আছে মই তেতিয়া কৈছিল মাটি দখ বিকি পেলাই মই কাম কৰিব নাও গতিকে মূলধন হিচাপে তো মোক কিবা এটা লাগিব আৰু মই হেতুকে আৰু হেতু বয়সো মোৰ কম আছিল যেহেতু মই হিমানে চিন্তা কৰিছিল হাজিৰা কৰি গুটুৱা টকাৰে এদিন তেওঁ আৰম্ভ কৰিলে কল খেতি মই 20 জোপা মুহা কিনি আনি 10,000 কলগছ আজি তাৰিখত ৰাখিছো এতিয়া তেওঁ 40 বিঘাৰ এখন ফাৰ্মৰ গৰাকী গোলাঘাটৰ খুমটাইৰ বুহালিকচন গাঁৱৰ পল্লৱ গগৈৰ কাহিনী এয়া এতিয়া তেওঁৰ বাৰীত চাহ বাগানৰ মাজে মাজে শাৰী শাৰী কলগছ গাহৰি ফাৰ্মৰ পৰা আৰম্ভ কৰি হাঁহ ছাগলীলৈকে একাধিক ফাৰ্ম ইয়াৰোপৰি আৰম্ভ কৰিছে মৎস্য পালন মই আজি উপাৰ্জন চেনেলক উদ্যোগী মিশ্ৰিত কৃষি পামলৈ অভিনন্দন জনাইছোঁ আৰু লগতে মোৰ এই যি কল খেতি আৰু চাহ বাগানৰ একেলগতে মিশ্ৰিত তামোল এই 17 বিঘা যিটো এৰিয়া আছে সেইটো আপোনালোকক মই এই উপাৰ্জন চেনেলৰ জৰিয়তে দেখাব বিচাৰিছোঁ আৰু ইয়াত এতিয়া প্ৰথম দেখিছে তলত চাহ গছ আৰু তাৰ লগত কল আছে আপোনাৰ প্ৰায় 10,000ৰ প্লাছ হ'ব আৰু এইটো G9 ইয়াক গ্ৰেণ্ড 9 বুলি কয় আৰু লগতে আছে মোৰ আমাৰ যিটো লোকেল থলুৱা তামোলৰ পুলি 6,000 ৰোপণ কৰা হৈছে আৰু বাউণ্ডেড আছে ইয়াৰ আমাৰ যিটো অগ্ৰ বুলি কয় চাঁচি গছ আৰু সেইটো গোটেই বাউণ্ডেড ফিচাৰীৰ পৰা ধৰি গোটেই এৰিয়াটোত মোৰ 10,000 আছে আজিৰ পৰা 8 বছৰৰ আগত মই 2টা গাহৰি এখন গাহৰি ফাৰ্মৰ সপোন দেখিছিলোঁ আৰু তাৰপিছত লাহে লাহে পৰ্যায়ক্ৰমে গৈ আজিৰ তাৰিখত মই প্ৰায় মিনিমাম 65জনী চাও বুলি কয় যিটো মাইকী গাহৰি আৰু লগত 7টা মতা গাহৰি এখন ব্ৰিডিং ফাৰ্ম চলাই আছোঁ আৰু বছৰেকত প্ৰায় 1,000-1,200 পোৱালি উৎপাদন কৰিবলৈ সক্ষম হৈছোঁ আৰু গতিকে এই ফাৰ্মখন আজি আপোনালোকক মই এই উপাৰ্জন চেনেলৰ জৰিয়তে দেখাব বিচাৰিছোঁ আৰু ইয়াত প্ৰজাতিবিলাক হৈছে আপোনাৰ লাৰ্জ হোৱাইট য়ৰ্কশ্বায়াৰ আৰু লগত ডিউৰক এই 2টা প্ৰজাতিতে মই বৰ্তমান কাম কৰি আছোঁ মোৰ গাহৰিবিলাক ইয়াৰ আপোনাৰ যিখিনি মোৰ পোৱালি উৎপাদন হয় সমগ্ৰ অসমৰ শদিয়াপা ধুবুৰীলৈ মানে কাষ্টমাৰ আহে আৰু বুকিং কৰে তেখেতসকলে এমাহ দুমাহৰ আগত আৰু পোৱালিখিনি লৈ যায় আৰু যিহেতু বিজ্ঞানসন্মত ভাল সুস্বাস্থ্য পোৱালি দিওঁ গতিকে কাষ্টমাৰখিনি মই বিভিন্ন ঠাইৰ পৰা মোৰ ইয়াত আহে আৰু লৈ যায় যিখিনি ব্ৰিডিং ছেক্টৰত গাহৰি ৰখা হয় প্ৰেগনেণ্ট গাহৰি আৰু পোৱালি প্ৰডাকশ্যন এইবিলাক এনেকৈ কিপ বক্স দি পেলাই আমি কৰোঁ আৰু ইয়াত পোৱালিবিলাক প্ৰায় 35 ডেজলৈকে ৰখা হয় মাকৰ লগত আৰু যিহেতু আজি কাৰেণ্ট নাই কাৰণে অলপ লেতেৰা হৈ আছে বাৰু আৰু গতিকে এনেধৰণে কৰা হয় এইখিনি এতিয়া প্ৰেগনেণ্ট আছে এইবিলাক প্ৰেগনেণ্ট গাহৰিবিলাক এনেকৈ ৰখা হয় ছাগলী ফাৰ্মখনো আৰম্ভ কৰা বেছিদিন হোৱা নাই কিন্তু ইয়াত এটা মই মানে চিন্তা কৰিলোঁ যিহেতু মোৰ এখন কলৰ ফাৰ্ম আছে গতিকে তাৰ বহুতখিনি পাত লোকচান হৈ যায় কাটি দিলে নষ্ট হয় গতিকে চিন্তা কৰিলোঁ এইখিনি যদি ছাগলীক খুৱাই পেলাই মই কিবা এটা ল'ব পাৰোঁ তেতিয়া নিশ্চয় ভাবিছোঁ তাৰ পৰাও মোৰ এটা কিবা প্ৰফিট আহিব গতিকে সেইকাৰণে এইবিলাক চিন্তা কৰি পেলাই মই এই বাৰবাৰী ছাগলী বিটটো ল'লোঁ আৰু এইটো বিটেল হয় বিটেলটো এটাহে ৰাখিছোঁ কিন্তু গোটেই মোৰ ফাৰ্মখন ভৱিষ্যতে বঢ়াই নিয়াৰ চেষ্টা আছে অকল বাৰবাৰীত মানে মই গোটেই এই বহল কনচেপ্টত যিটো কাম কৰিম অকল বাৰবাৰীতে বাৰবাৰী বিটটো মই কৰাৰ উদ্দেশ্য এটাই ইহঁতৰ এটা ভাল হেৰি আছে কনচেপ্ট আছে যিহেতু ইহঁতে বছৰত 2বাৰ পোৱালি দিয়ে আৰু কিন্তু বিটেলে বছৰেকত এবাৰহে দিয়ে আৰু ইহঁতৰ বেমাৰ আজাৰৰ পৰা আমাৰ অসমৰ ৱেডাৰ যিহেতু জলবায়ু সেমেকা গতিকে ইহঁতে পটককৈ এই জলবায়ুৰ লগত খাপ খাব পাৰে এডজাষ্ট হ'ব পাৰে আৰু ইহঁতৰ এটাই ভাল হেৰি আছে ইহঁতে কোনো ঘাঁহ নাবাছে গতিকে সেইকাৰণে মই বাৰবাৰীটো কৈছোঁ আৰু ছাগলীক সদায় এনেকৈ মই আপোনাৰ ওপৰত ৰখাৰ ব্যৱস্থা কৰিব লাগে যিহেতু অসমত জলবায়ু সেমেকা গতিকে পাঞ্জাৱ হাৰিয়ানা তলতো চলি যায় তাত যিহেতু গৰম গতিকে এনেধৰণে বনায়ো আপোনালোকে ছাগলী পালন কৰোঁ বুলিলে কৰিব পাৰে ব্যৱসায় ভিত্তিত আৰু এইটো বাৰবাৰীটো ক'ৰ পৰা আনে আপুনি বাৰবাৰীটো মই আমাৰ যিবিলাক ট্ৰেডাৰ আছে অসমত মানে বাহিৰৰ পৰা ছাগলী আনে তেখেতসকলৰ লগত যোগাযোগ কৰি মই তাত বুকিং কৰি পেলাই তেনেদৰে লোৱা হৈছে
এই ফিচাৰিটোত মই হাঁহ পালন কৰিবলৈ আৰম্ভ কৰিলোঁ যিহেতু মাছৰ কাৰণে হাঁহটো থাকিলে খুবেই ভাল ফিচাৰিত আৰু যিহেতু মানে অক্সিজেনৰ পৰিমাণ কিবা কাৰণত কমি গ'লেও সিহঁতে সাঁতুৰি দিয়ে যেতিয়া মানে মাছখিনি মানে মৰাৰ কোনো চান্স নাথাকে আৰু আওপকীয়াকৈ সিহঁতৰ মানে যিখিনি ৱেষ্টেজ ওলায় সেইখিনিও মাছৰ কাৰণে উপযোগী আৰু সেই গতিকে এই হাঁহৰ মোটামুটি মোৰ এতিয়া সেই 400-500 ভিতৰত হাঁহ আছে পোৱালি আছিল এইখিনি আমাৰ পিয়ৰ লোকেল ব্ৰিডটো হয় অঁ লোকেল বিক্ৰী হৈ থাকে এতিয়া 700 আছিলে বিক্ৰী হৈ গ'ল ফিচাৰী মই এতিয়া অকল ইয়াত আছে মোৰ ৰূপচন্দা বুলি ৰূপহী চন্দা বুলি কয় যিবিধ মাছ ইয়াত মই 15,000 মাছ মেলি থৈছোঁ আৰু মিনিমাম ধৰক তাত 55,000 মান পাব লাগে আৰু মোৰ ফিচাৰী দুটাহে আছে আৰু সেইটোত বিভিন্ন ধৰণৰ মাছ আছে তেনেকুৱা আৰু এই মুৰ্গী ফাৰ্মখনো কৰাৰ এটা উদ্দেশ্য আছে মোৰ যিহেতু মোৰ পিগাৰী ফাৰ্মৰ বহুত ৱেষ্টেজ ওলায় আৰু সেইখিনি মোৰ লেবাৰে যেতিয়া বাগানত পেলাই দিয়ে একে জেগাতে পেলাই দিয়ে আৰু সেইখিনি যাতে মোৰ মুৰ্গীখিনিয়ে ওলাই গৈ পেলাই খুচৰি দিয়ে আৰু সোনকালে শুকাই যায় মানে তাত যেতিয়া গেছ চেছ নহ'লে গছ মৰাৰ চান্স নাথাকে গতিকে তেনেকুৱা এটা পৰ্যায়ত মুৰ্গীখিনি লোৱা হৈছে লগতে মোৰ মুৰ্গীখিনিৰ পৰা এটা মন্থলি ইয়াৰলি প্ৰফিটো পোৱা হয় ভাল আৰু তাৰ পৰা আপোনাৰ কথাটো হ'ল মুৰ্গী ফাৰ্মখন মই এনেকৈ বনাইছোঁ কিন্তু মই তলটো আপোনাৰ ঢালাই দি লৈছোঁ গতিকে কি হয় কেতিয়াবা কেঁচা থাকিলে মানে তলখন কি হয় আপোনাৰ এই আমাৰ এন্দুৰ নিগনি বুলি যিবিলাক কয় সিহঁতে মানে পোৱালি ছোৱালী ৰাতি এটেক কৰে গতিকে সেইকাৰণে মই ভাবিলোঁ যেতিয়া যিহেতু এইটো কমাৰ্চিয়েলি কৰিম বুলি ভাবিছোঁ গতিকে অকণমান ফিক্সকৈ বনাই লৈছোঁ আৰু বাঁহৰো বনাই পাৰিব একেবাৰে বোলে পকা নকৰাকৈ তলখন কিন্তু মুৰ্গীক সদায় আৰু মই বাঁহ বান্ধি দিছোঁ আমাৰ লোকেল মুৰ্গীবিলাক মানে তলত থাকিবলৈ নিবিচাৰে সেইকাৰণে সিহঁতক কি কৰিছোঁ বাঁহ বান্ধি দিয়া হৈছে ষ্টেপ বাই ষ্টেপ আৰু তেতিয়া কি হয় সিহঁতে কাজিয়া নালাগে আৰু ধুনীয়াকৈ থাকে বাঁহ বান্ধি দিছোঁ আৰু এতিয়া মিনিমাম মোৰ মুৰ্গী প্ৰায় 600-700 ভিতৰত আছে ইমান একেবাৰে হিচাপ নাই আৰু দৈনিক আমাৰ কণী হৈ যায় লোকেল মুৰ্গীবিলাকে আকৌ চব একেলগতে কণী ডিম নাপাৰে গতিকে এতিয়া আমাৰ তেনেকুৱা ধৰক 50-100 এনেকুৱা হৈ থাকে উৎপাদন আমি ডিম বিক্ৰী নকৰোঁ পোৱালি প্ৰডাকশ্যন কৰোঁ পোৱালি আমাৰ নেচাৰেলিয়ে কৰি আছোঁ এতিয়া ইনকিউবেটৰত নাই কৰা কিন্তু লাহে লাহে কৰিব লাগিব সাঁচি গছখিনি আমি কৰাৰ মেইন উদ্দেশ্য হ'ল আমাৰ ইয়াত আমাৰ মাটিত মানে সাঁচি গছৰ যিটো মাল বুলি কয় সেইটো বহুত সুন্দৰভাৱে হয় আৰু গতিকে ইয়াৰ এজোপা এজোপা গছৰ ভেলু যিজোপা ভাল মেচিয়ৰ্ড হয় 5 years বা 6 years হৈ যায় মাল হোৱা তেনেকুৱা ভাল আপোনাৰ ডাঙৰ গছ হ'লে আমাৰ 100,000 বিক্ৰী হয় গতিকে সেইটো এটা মই মনত ভাবিলোঁ যে মোৰ গোটেই ফাৰ্মখনৰ এটা LIC টাইপত 10,000 মই সাঁচি গছ লগোৱা হৈছে 10,000 সাঁচি গছ লগোৱা হৈছে আৰু এইটো ভাবিছোঁ যে মই কিবা এদিন নহয় এদিন কিবা এটা মোটাকৈ পাম আৰু সেইবাবে মই এই চাচিখিনি কৰিলোঁ আৰু যিহেতু ফিচাৰী পাৰ বহুত খহে আৰু লগতে পাৰ খহাৰ পৰাও মই ইয়াত হাত সাৰিব পাৰিছোঁ এনে সক্ৰিয়তাৰ বাবেই পল্লৱ গগৈয়ে লাভ কৰিছে সৰ্বশ্ৰেষ্ঠ কল খেতিয়ক আৰু উদ্ভাৱনময়ী খেতিয়কৰ ৰাষ্ট্ৰীয় বঁটা বেষ্ট বানানা ফাৰ্মাৰ এৱাৰ্ড পাবলৈ সক্ষম হ'লোঁ নেশ্যনেল এৱাৰ্ড আৰু আপোনাৰ সেইটো দিছিলে মোক ICAR বেষ্ট বানানা ফাৰ্মাৰ এৱাৰ্ডটো নোপোৱাহেঁতেন আজি মই ইনোভেটিক নেশ্যনেল এৱাৰ্ডটো পাবলৈ কেতিয়াও সম্ভৱ নহ'ল এতিয়া কম্পজিট ফাৰ্মৰ জৰিয়তে প্ৰতি বছৰে 50,00,000 ব্যৱসায় কৰে পল্লৱ গগৈয়ে ভাল টাৰ্ণঅভাৰ এটা হয় মিনিমাম 50,00,000 ওচৰা ওচৰি হয় আহকচোন এই সফল খেতিয়কজনৰ লগত কথা পাতোঁ মোৰ সৰুৰ পৰাই এটা মানে কৃষিকৰ্মৰ প্ৰতি খুব আগ্ৰহ অইনে যদি ক'ৰবাত ফুৰিবলৈ গ'লে ধৰক গাড়ী এখন চায় বা ঘৰ এটা চায় কিন্তু মই চাওঁ বাৰীখন মানে বা মানে প্ৰতিটো বস্তু এই জীৱ জন্তু লাইফ ষ্টকৰ লগতো মোৰ খোজ কাৰোবাৰ ঘৰত ফুৰিব গ'লে কোনোবাই যদি বেলেগ কিবা এটা চায় মই কিন্তু গৰু এটা চাওঁ ছাগলী এটা চাওঁ মানে মোৰ তেনেকুৱা এটা সৰুৰ পৰাই এটা নেচাৰ আছিলে তাৰপিছত তেতিয়া কি হ'ল মই আৰু মোৰ এই ফাৰ্মখন গঢ় দিয়াৰ এটা মোৰ সপোন আছিলে দেউতা ঢুকালে মোৰ মই ক্লাছ টুত থাকোঁতে তাৰপিছত মা ঢুকাইছে মই আপোনাৰ মেট্ৰিক পৰীক্ষা দিওঁতে
মেট্রিক পরীক্ষা দিতে মা ঢুকাইছে মই আমার এই উচ্চতে এখন এতিয়া আমার গোলাঘাট জিবিএম বলি কলে সবে চিনি পায় জিবিএম নার্সিং হোম তেখেতর মালিকর আমার ইয়াত মাটি আছে আর তাত মই প্রথম চাহ তেখেতে চাহ খেতে করব খুঁজছিল তাত মই হাবি কাটিছিল তারপর তেতিয়া মোক উচ্চ সুবিধা মানে কৈছিলে যে তোর মাটি সম্পত্তি থাকে কিয় হাজিরা করবল আছে মই তেতিয়া কৈছো মাটিডোখ বিকি পেলায় মই কাম করব না গতিকে মূলধন হিসাবে তো মোক কিবা এটা লাগিব আর মই সেটুকে আর সেটু বয়সও মো কম আসলে যেহেতু মই সিমানে চিন্তা করেছিল হাজিরা কৈছিল তারপর হাজিরা করে দুজনী ছাগলী লোল এঘর মানুষের পর আর ইমানে মানে লাকি আসিল ছাগলী দুজনী কিন্তু অনার পিছদিনাখনে গাভিনী পড়ছিলে তারপর আর পড়িয়ে সেই দুজনী ছাগলী পায় মো এনেকা হয়েছিল আপনার দুজনী দুজনী মাইকী ছাগলী জগাইছিল আর সেবার রাখিল সেকেন্ড বার কি হল দুটাকে মতা ছাগলী দিলে এজনীয় মানে দুটা দুটা মতা ছাগলী চারিটা মানে তারপর তেতিয়া চিন্তা করল মো গাহরি তো মনত আসে আজি প্রায় প্রায় 8-9 বছর আগের কথা দেই তারপর এইবর জাত পাত মানে চিনি না পাও কিন্তু মানে গাহরি পুহব লাগে যে গাহরিও পুহু কিনা এটা পাম তো কি করল আপনার সাইকেল লো আমার বোকাখাত বিহরা বলে কয় এখন আপনার নাম শুনেছে সকে বিহরা বজালে সাইকেল লো গে পেলায় দুটা পাঠা ছাগলী বিকি 1000 টাকা পাইছো আর 900 টাকা দুটা গাহরি কিনে আনিল তারপর গাহরি কিনে আনি পুহিল পুয়ালি গাহরি তারপর একো নাজানো আর মানে গাহরি পাইছো কিনে আনিছো আনি পুহিলো প্রথম বছর মই লস খালো মানে কি হল গাহরি কোনো জাত পাত চিনি নাপাও তারপর লাহেকে চিন্তা করলো যে এনেকে পোয়ালি কিনে থাকাতকে যদি মই জগাই লো তেতিয়া মোৰ পোয়ালি পয়সাটো রাহি হব তারপর সে দুটা বিকি পেলাই কিবা এটা পাইছিল আর 10-15 হাজার টাকা ইমান মনত নাই তারপর আকো পোয়ালি গাঁৱৰপৰা যিবিলাক মানুহে যে জগায় তেনেকে বিচাৰি আনি পেলাই আজিৰপৰা 7 বছৰ আগত দুজনী গাহৰি মই জগাইছিলোঁ তাৰপৰা জগাই মেলি দেখিলোঁ না এইখিনিতো নহ'ব মানে কি হৈছে ইনব্ৰিডিঙৰ যিটো চেপ্টাৰ থাকে মানে সেইখিনি কোনো ব্লাড লাইন তাত তেখেতসকলেও নাজানে দুখ নাই যিহেতু বিজ্ঞানসন্মতভাৱে কৰা নাই ৰছী এডাল মানিছে পুহিছে তাৰপৰা দেখিলোঁ এনেকৈ নহ'ব তেতিয়া মই এই লাহে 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 এই লার্জ হোয়াইট ইয়র্কশায়াৰলৈ আহিল গতিকে আজি তারিখত মোৰ এটা পিগাৰি ফার্মখন সমগ্র অসমৰ মানুহে মোৰ পৰা পোৱালি নিয়ে মই পোৱালি উৎপাদন কৰো বছৰটোত আপোনাৰ প্ৰায় এতিয়া 1200 পোৱালি মোৰ উৎপাদন হয় আৰু লাহে লাহে ভৱিষ্যতে সপোন আছে বহুৱাৰ যিহেতু আপোনালোকে জানে পিগাৰি ফার্ম এখন চলাবলৈ বহুত মানে অর্থৰ প্ৰয়োজন হয় গতিকে মানে পিগাৰি ফার্ম মানে খুব কম পয়সাত চলাব নোৱাৰি গতিকে সেইখিনি লাহে লাহে যেতিয়া মোৰ টার্নওভারটো বাঢ়ি যাব ধৰক আৰু মোৰ হিচাপত মিলিব তেতিয়া মোৰ ভৱিষ্যতে 500 গাহৰি এইম এটা আছে নথকা নহয় মোৰ কিছুমান নিজৰ মানে ফিড আছে যিটো মই দেখিছে আপোনালোকে মোৰ কলৰ ফাৰ্মখনৰ কলডিলটো আইৰণ বহুত থাকে কলডিলত তাৰপৰা কলৰ পুলিটো কাটি পেলাই খোৱাওঁ যিটো বেছি হয় আৰু কিছু কিছু পুলি মোক অন্যান্য জেগালৈ লৈও যায় অৰ্ডাৰ কৰি 30 টকাকৈ মই পুলি বিক্ৰী কৰোঁ আৰু যিখিনি মোৰ থাকি যায় সেইখিনি আৰু কল থকা বিকাৰ পিছত গছজোপাও মই আপোনাৰ গাহৰিক দানা হিচাপে ব্যৱহাৰ কৰোঁ তেতিয়া কি হয় মানে মোৰ 30-40% ফিডত মানে মই নিজৰ দানা ইউজ কৰোঁ ভাল টাৰ্ণঅভাৰ এটা হয় মিনিমাম 50 লাখৰ ওচৰ আছে হয় আজিৰ তাৰিখত মই উঠি অহা নৱপ্ৰজন্মক এটা কথাই ক'ম যে আমাৰ কিন্তু জনসংখ্যা বৃদ্ধি হৈ গৈ আছে তাৰ সমানে সমানে কিন্তু আমাৰ লেণ্ড বাঢ়ি যোৱা নাই কমি গৈছে গতিকে আমি মিশ্ৰিত কৃষি পাম কৰিলে একেডোখৰ মাটিতে 3-4টা খেতি কৰিলে এবিঘা মাটিক 10 বিঘা বনাব পাৰিম মই যোৰহাট কেভিকেট গ'লোঁ যে উন্নত জাতৰ কিবা কল আছে নেকি তেতিয়া মোক মানে জাত পাত তেতিয়া ইমান মই ধান্দা দিয়া নাই মুঠতে কেভিকেট ভাল মোক লাগে চাপৰ তাৰপৰা মই তেতিয়া ক'লোঁ তেতিয়া ছাৰে ক'লে যে এনেকুৱা তেনেকুৱা কথা আছে এইটো চাকা বুলি কয় মুহা বিহাৰৰ পৰা আহে এইটো মুহাৰ এটা কল আছে যিটো আমি G9 বুলিয়ে কওঁ মই 20 জোপা মুহা কিনি আনি 10,000 কলগছ আজি তাৰিখত ৰাখিছে 20 জোপা কলৰ পুলিৰ পৰা এতিয়া মোৰ 10,000 কলৰ ফাৰ্ম আৰু দুটা গাহৰিৰ পৰা মোৰ এতিয়া এইখন 50 লাখ টাৰ্ণঅভাৰ হয় মোৰ ব্ৰিডিং ফাৰ্ম সেইকাৰণে এতিয়া ছাগলীও মই দেখিছে নাই প্লেনিঙত মই বেছি লোৱা নাই 7-8 জনীহে লৈছোঁ কিন্তু আজিৰ তাৰিখত যদি ভগৱানে ভালে কুশলে ৰাখে এদিন আপুনি নিশ্চয় এখন মোৰ ভাল ছাগলী ফাৰ্ম দেখিব লাগিব বিজ্ঞানে নকয় যে টি গাৰ্ডেনৰ মাজত বানানাটো একচেপ্ট নকৰে তাৰমানে এইটো কোনো প্ৰকাৰে পচিবল নহয় তাৰপৰা তেতিয়া মই ক'লোঁ এবিঘা মাটি কৰিলোঁ দেই প্ৰথমটো 20 জোপা চোতালত ৰুইছোঁ তাৰপিছত এবিঘা মাটি কৰিলোঁ এবিঘাত দেখিলোঁ পাতো আহিছে সমানে সমানে কলো লাগিছে তাৰপৰা দেখিছোঁ বেপাৰীও আহি মোৰ ঘৰত লাইন লাগিছে এইটো দেখোন গোটেই কৰিব পাৰে তাৰপৰা এতিয়া গৈ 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 ইয়াত যিটো মোৰ ওচৰৰ এৰিয়া 17 বিঘা 17 বিঘাতে কল লগালোঁ আৰু তাৰপৰা সেই তেনেকৈ যোৰহাটৰ বেপাৰীও পালোঁ মই কলৰ পৰা বছৰেকত মই 4.5 লাখমান টকা কল বিকিব পাৰোঁ আৰু পুলি কিন্তু 3 লাখমান টকা বিকোঁ মই
মানে কলৰ পুলিটো অফ সিজনত মোক কলখিনি আপুনি আৰু এটা বেলেগ দেখিবলৈ পাব মই মালাথিয়ান চূণ মিক্স কৰি পেলাই মানে গা গছত লেপো মানে কি হয় কলত কিছুমান পোক পৰুৱাই মানে গা গছডাল নষ্ট কৰি দিয়ে যিটো কলত কেঁচু বুলি কয় আচলতে কেঁচু হ'ল কৃষকৰ পৰম বন্ধু কেঁচুৱে কেঁচু আমাক লাগে কেঁচুৱে মাটি সাৰুৱা কৰে গতিকে কলত যে যিটো পটুৱাটো এৰুৱাই দিলে ওলায় সেইটো কিন্তু আমাৰ কৃষকসকলে কেতিয়াও ভুল ভাবিব নালাগে সেইটো কলৰ কৃমিহে কেতিয়া ওলাব কলজোপা যেতিয়া লেতেৰাকৈ থ'ব কিন্তু সেইটোৱে কেতিয়াও কেঁচু হ'ব নোৱাৰে তাৰমানে তিলিক তিলিককৈ জঁপিয়াই দিয়ে গতিকে সেই বস্তুখিনি অফ ছিজনতে মই মাৰি পেলাওঁ বেষ্ট বানানা ফাৰ্মাৰ এৱাৰ্ড পাবলৈ সক্ষম হ'লোঁ নেশ্যনেল এৱাৰ্ড আৰু আপোনাৰ সেইটো দিছিলে মোক আই চি এয়াৰ বেষ্ট বানানা ফাৰ্মাৰ এৱাৰ্ডটো নোপোৱাহেঁতেন আজি মই ইনোভেটিক নেশ্যনেল এৱাৰ্ডটো পাবলৈ কেতিয়াও সম্ভৱ নহ'ল ছাগলীটো হ'ল কি হ'ল মই সেই কলপাতখিনিৰ কাৰণে ছাগলীটো চিন্তা কৰিলোঁ এই বাৰবাৰী বিটটো লৈছোঁ আৰু ইয়াক ভৱিষ্যতে মোৰ এটা সপোন আছে 100 ছাগলী কৰা আৰু লগতে মুৰ্গীখিনি ল'লোঁ আপোনাৰ সেই বাগানখনৰ মোৰ কিছুমান মানে যিখিনি ৱেষ্টেজ গাহৰি পেলোৱা হয় সেইখিনি খুচৰিব লাগে আৰু তাৰ সমানে সমানে মোৰ যিখিনি বাৰীত পোক পৰুৱা থাকে সিহঁতে খুটি খাব যেনে হ'লেও মোৰ অকণমান মেডিচিন কম লাগিব গাহৰি পুহিছোঁ কলজোপা যাতে আঠানি নহয় কল থোকাটোতো মোৰ বেপাৰী আনিব কিন্তু কলজোপা আঠানি নহয় তাৰপিছত পাতখিলাৰ কথা চিন্তা কৰি মই ছাগলী পালন কৰিছোঁ দেই তাৰপিছত চাব মাছকেইটাৰ কথা চিন্তা কৰি হাঁহ পালন কৰিছোঁ আৰু গাহৰিৰ যিখিনি মল মোৰ ফাৰ্মত দিয়া হয় সেইখিনি খুচৰিবলৈ চিন্তা কৰি পেলাই মই লোকেল মুৰ্গীটো কৰিছোঁ আৰু কীট পতংগ খাব আৰু কীট পতংগ খোৱাৰ লগে লগে মোৰ বেমাৰ কম হ'ব ফিচাৰীটোত এটা মিনিমামটো লোকচান নহয় লাভ হ'বই এই দুবিঘা ফিচাৰী মোৰ যিটো দুটা আছে আপোনাৰ এবিঘা বিঘা কিন্তু ইয়াত মই এটাই কৰিছোঁ উদ্দেশ্য মোৰ হাঁহ পালনটো উদ্দেশ্য আৰু লগতে ইয়েৰলি কিবা এটা আহিলে হ'ল বছৰটোত হাঁহ আপোনাৰ কিমান আৰু 1.5-2 লাখ টকা বিকিব পাৰি মুৰ্গী যে 700 হ'ল বুলি কৈছোঁ 3জনী মুৰ্গী পাহে আকৌ প্ৰথম 3জনী মুৰ্গী কিনি আনিছিলোঁ সেয়াৰ পোৱালি আৰু বিকাই নাই আৰু ৰাখি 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 হাঁহ মাত্ৰ 7জনী হাঁহ আনিছোঁ 7জনী হাঁহ পৰা এতিয়া মোৰ হাঁহ নিজৰে হিচাপ নাই এটা হাঁহ জানুৱাৰীত খাম বুলিহে আনিছিলোঁ তাৰমানে তাৰপিছত ঘৰত ক'লে হাঁহটো ইমান ধুনীয়া তাৰপৰা বাকী খাঙত 5টামান হাঁহ আছিলে এই হাঁহটো থৈ পেলাই আকৌ মই গুচি গ'লোঁ মানুহটো ঘৰলৈ গুচি গ'ল তাৰপৰা আপোনাৰ মানুহটোক মই মানে লগ ওচৰৰ দোকানীটো সুধিলোঁ যে এই মানুহজনৰ ঘৰ ক'ত হাঁহকেইটা বিক্ৰী হ'লনে প্ৰথম ক'লে বোলে নহ'ল নহয় ঘূৰাই লৈ গ'ল আৰু মই বোলো মোৰ ভাগ্যত আছে তাৰপৰা গৈ সেই গোটেই 6টা হাঁহ তেখেতক ঘৰ বিচাৰি বিচাৰি কিনি আনিলোঁগৈ এই 7টা টোটেল সেই 7টা হাঁহৰ পৰা আজি এখন ফাৰ্ম মই সেইকাৰণে কৈছোঁ আপুনি হতাশ নহ'ব লাগে কেতিয়াও মানুহ একদম খুব কমৰ পৰা আৰম্ভ কৰক আৰু তাক একাগ্ৰতাৰে কৰক মনোযোগ দিয়ক সময়মতে ভেকচিন দিয়ক সময়মতে যি লাগে দিয়ক দানা পানী নিশ্চয় হ'ব আৰু সময়টো গতিশীল ৰৈ নাথাকে নহয় আজি দিনটো আৰু কাইলৈ নাপায় ক'ত পাব ধন্যবাদ জনালোঁ আপুনি ইমান সময় দিলে আমি ব্যস্ততাৰ মাজত আৰু আশা কৰোঁ আপুনি আগবাঢ়ি যাওক আৰু আপুনি যিকাৰণে আচলতে সপোন দেখিছে সপোনবোৰ পূৰণ হওক ভগৱানে আপোনাৰ সপোন পূৰণ কৰক